হাই গাইজ, কি খবৰ? ৱেলকাম মাহিটো ইউটিউব চেনেল স্বাগতম জনাইছোঁ দুলাল শৰ্মা ব্লগলৈ। আজি মানে অলপ মোৰ মনটো ভাল লাগি আছে, কাৰণ আজি মই এটা মানে মোবাইল এটা লৈছোঁ, আপোনালোকক দেখুৱাম। আজি মোবাইলটো এটা লৈছোঁ, মোবাইলটো হ'ল ৰিয়েলমি 5G, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চাওক, আপোনালোকে চাই থাকক। এইটোৰ দাম আছে 17,999 টকা, কিন্তু আপোনালোকে দোকানত গ'লে 15,500 টকাত পাব। চাওক আপোনালোকে, আজি মোবাইলটো আপোনালোকক দেখুৱাম, এইটো ৰিয়েলমি 5G। চাওক, তাৰপিছত আপোনালোকৰ চাৰ্জাৰ পাব লগত, এইটো হ'ল 5G, 15,500 টকাত আমি আপুনি ফিক্স পাব। হৈছে মোবাইলৰ লগত দিছে, আপোনাক চাৰ্জাৰ এডাল দিছে, ডাটা কেবল চাৰ্জাৰ টাইপ, আৰু আপোনাৰ কভাৰ এটা দিছে লগত, এইটো আৰু এই পিনটো ক'ৰবাত সোমাই থাকিল আৰু। ধন্যবাদ, নতুন এটা ভিডিঅ' লৈ আপোনালোকে চাই থাকিব।